হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু একজাম ক্ৰেকাৰ সকলোৱে মোৰ ভইচটো ভালকৈ শুনি আছেনে যদি শুনি আছে এটা কমেণ্ট কৰি দিব আজি আমি ইম্পৰ্টেণ্ট ফিফটিটা এম চি কিউ ডিচকাছ কৰিম আধুনিক অসমৰ ইতিহাসৰ অ'কে চ' এই চেচনটো আপোনালোকৰ বহুত বেছি হেল্পফুল হ'ব ফিফটিটা এম চি কিউ আজিৰ চেচনটোতে কমপ্লিট কৰিম আৰু লগতে ইয়াতে আপোনালোকৰ যোনটো মডাৰ্ণ আছাম হিষ্ট্ৰীৰ এটা ইম্পৰ্টেণ্ট পাৰ্ট হৈছে স্বাধীনতা আন্দোলনত অসমৰ ভূমিকাত তাৰো কেইটামান কুৱেশ্যনছ আমি লগতে ডিচকাছ কৰিম ঠিক আছে ছ' সকলোৱে ক'ব কমেণ্ট ছেকশ্যনত যে ভইচটো সকলোৱে শুনি পাইছেনে গুড ইভিনিং এভৰি ওৱান গুড ইভিনিং দেৱব্ৰত তাহিৰ অ'কে অ'কে যিসকল আমাৰ নতুনকৈ জইন হৈছে তেওঁলোকক মই কৈ দিওঁ যে যিসকলে এতিয়ালৈকে আমাৰ এক্সাম ক্ৰেকাৰ লাৰ্ণিং এপ ডাউনলোড কৰা নাই তেওঁলোকে ডাউনলোড কৰি ল'ব আমি ইম্পৰ্টেণ্ট কুৱেশ্যনছ আৰু ইম্পৰ্টেণ্ট লেচনসমূহ ডিচকাছ কৰি আছোঁ আহিবলগীয়া অসম টেটৰ ছ'চিয়েল ষ্টাডিছৰ যোনটো ছিলেবাছ হয় সেই ছ'চিয়েল ছাইন্সৰ যোনটো ছিলেবাছ হয় তাৰ ওপৰত বেছ কৰি আমি ক্লাছেছসমূহ প্ৰভাইড কৰি আছোঁ বহুতে জইন হৈছে আজি একচুৱেলি মই আপোনালোকক আৰু এটা কথা শ্বেয়াৰ কৰিবলৈ আছে যে আমাৰ এক্সাম ক্ৰেকাৰৰ যোনটো ফেমিলি হয় সেইটো টুৱেণ্টি ওৱান কে টুৱেণ্টি ওৱান থাউজেণ্ড ছাবস্ক্ৰাইবাৰ আজি কমপ্লিট হৈছে লগতে মোৰ যোনটো ছ'চিয়েল ছাইন্সৰ যোনটো ক'ৰ্চ হয় সেইটোতো আমাৰ হাণ্ড্ৰেড প্লাছ ষ্টুডেণ্টছ আজি ক্ৰছ কৰিলে ঠিক আছে ছ' থেংক ইউ এভৰি ওৱান যোনটো আপোনালোকৰ কাৰণে সফল হ'ল আৰু সকলোকে শাৰদীয় পূজাৰ শুভেচ্ছা জনাইছোঁ আৰু সকলোৱে যাতে শেষলৈকে আজিৰ ছেচনটো চাই তাৰ কাৰণে মই সকলোকে কৈছোঁ কাৰণ কুৱেশ্যনখিনি বহুত ইম্পৰ্টেণ্ট হ'ব আৰু কিবা ডাউটছ থাকিলে আপোনালোকে কমেণ্ট ছেকশ্যনত সুধি থাকিব পাৰিব অ'কে ছ' প্ৰথমটো কুৱেশ্যন আমি আৰম্ভ কৰোঁ হুইচ ৰিভল্ট অফ আছাম কম্পেয়াৰ্ড উইথ জালিয়ানাবাগ মাছেকীয়াৰ জালিয়ানাবাগ গণহত্যাৰ তুলনা অসমৰ কোনটো বিদ্ৰোহৰ লগত কৰা হয় বুলি কৈছে প্ৰথমটো কৈছে ফুলগুৰি ধাবা নেক্সট কৈছে পথৰুঘাট নেক্সট লাচিমা ৰিভল অপশ্যন ডি নান অ'কে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব লুকিং ফৰ দ্য ফাৰ্ষ্ট কাৰেক্ট আনচাৰ সকলোৱে নিজৰ আপোনালোকে দিব দিব মন্তব্যসমূহ দিব আৰু আনচাৰসমূহ ক'ব কাৰণে চেষ্টা কৰিব ঠিক আছে যেতিয়া আপোনালোকে কমপ্লিট পাৰ্টিচিপেচন কৰে তেতিয়াহে একচুৱেলি লাইভ চেচনটো কৰিও ভাল লাগে আৰু আপোনালোকৰো সুবিধা হয় অ'কে চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব যে অসমৰ কোনটো তলৰ কোনটো কৃষক বিদ্ৰোহত জালিয়ানাবাগৰ হত্যাকাণ্ডৰ লগত তুলনা কৰা হয় অ'কে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি অপশ্যন য়েছ অপশ্যন পথৰুঘাটৰ ৰিভল্ট পথৰুঘাটৰ ৰিভল্টক আমাৰ অসমৰ জালিয়ানাবাগৰ হত্যাকাণ্ডৰ লগত তুলনা কৰা হয় ঠিক আছে এতিয়া আপোনালোকে কমেণ্ট ছেকশ্যনত এইটো কথাও ক'ব লাগিব যে ফুলগুৰি ধাবা কেতিয়া হৈছিলে পথৰুঘাটৰ ৰিভল্ট কেতিয়া হৈছিলে অ'কে ছ' আমি জানো ফুলগুৰি ধাবা কেতিয়া হৈছিলে এইট্টিন হাণ্ড্ৰেড ছিক্সটি ওৱানত ফুলগুৰি ধাবা হৈছিলে ফুলগুৰি অ'কে ফুলগুৰি কাণ্ডটো হৈছিলে কৃষক বিদ্ৰোহ যোনটো তাৰপিছতে পথৰুঘাটৰ ৰিভল্ট পথৰুঘাটৰ ৰিভল্ট কেতিয়া হৈছিলে এইটিন হাণ্ড্ৰেড এইট্টিন হাণ্ড্ৰেড নাইণ্টি ফ'ৰত পথৰুঘাটৰ ৰিভল্ট হৈছিলে অ'কে ছ' এই দুটা মনত ৰাখিব আৰু আমাৰ যোনটো লাচিমাৰ বিদ্ৰোহ হয় সেই লাচিমাৰ বিদ্ৰোহটো কেতিয়া হৈছিলে এইট্টিন হাণ্ড্ৰেড নাইণ্টি ফ'ৰতে হৈছিলে অ'কে চ' এইখিনি অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন অ'কে নেক্সট হু ৱাজ দ্য ফাউণ্ডাৰ অব দ্য যোৰহাট সাৰ্বজনীন সভা যোৰহাট সাৰ্বজনীন সভাক কোন ফাউণ্ডাৰ কোন হয় যোৰহাট সাৰ্বজনীন সভাৰ ফাউণ্ডাৰ কোন হয় এইটো শুদ্ধ কৰি ল'ব হৰিবিলাস আগৰৱাল জগন্নাথ বৰুৱা চন্দ্ৰ কুমাৰ আগৰৱালা এণ্ড নান চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব যোৰহাট সাৰ্বজনীক সভা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জগন্নাথ বৰুৱা ৰাইট জগন্নাথ বৰুৱাৰ কথা আমি জানোৱেই তেওঁ যোৰহাট সাৰ্বজনীক সভাৰ ফাউণ্ডাৰ হয় আৰু যোৰহাট সাৰ্বজনীন সভা কেতিয়া এষ্টাব্লিছ হৈছিলে সেইটো আপোনালোকে জনাতো উচিত এট ইজ এইটিন হাণ্ড্ৰেড এইট্টি ফ'ৰত যোৰহাট সাৰ্বজনীক সভা এষ্টাব্লিছ হৈছিলে আৰু জগন্নাথ বৰুৱা কোন আছিলে বাৰু যোৰহাট সাৰ্ব সাৰ্বজনীক সেৱা সভাৰ লগত ৰিলেটেড জগন্নাথ বৰুৱা আমাৰ সভা সম্পাদক আছিলে ৰাইট ছেক্ৰেটেৰী আছিলে অ'কে প্ৰেছিডেণ্ট কোন আছিলে প্ৰেছিডেণ্ট প্ৰেছিডেণ্ট কোন আছিলে যোৰহাট সাৰ্বজনীক সভাৰ প্ৰেছিডেণ্ট আছিলে ৰাজা নৰ চৰি নৰনাৰায়ণ সিং অ'কে ৰাজা নৰনাৰায়ণ সিং যোনজন আমাৰ প্ৰেছিডেণ্ট হিচাপে আছিলে ফাউণ্ডাৰ ছ' অ'কে মই ফাউণ্ডাৰৰ কথা কৈছোঁ ফাউণ্ডাৰ প্ৰেছিডেণ্ট ৰজা নাৰনাৰায়ণ আৰু ছেক্ৰেটেৰী আছিলে জগন্নাথ বৰুৱা আৰু যোনে প্ৰতিষ্ঠাও কৰিছিলে আৰু এষ্টাব্লিছ হৈছিলে এইটিন হাণ্ড্ৰেড এইট্টি ফ'ৰত অ'কে ভেৰি গুড অ'কে সুমন ছিদ্দক অ'কে নেক্সট চাওঁ আমি কুৱেশ্যন এইটিন হাণ্ড্ৰেড এইট ইন এইটিন হাণ্ড্ৰেড এইট্টি ফ'ৰ তেজপুৰ ৰায়তসভা ৱাজ এষ্টাব্লিছ বাই দ্য ইনিচিয়েটিভ অফ অ'কে তাচ তেজপুৰ ৰায়তসভাৰ কাৰ দ্বাৰা প্ৰতিষ্ঠা কৰা হয় ওঠৰশ আমাৰ চৌৰাশী খ্ৰীষ্টাব্দত যোনটো তেজপুৰ ৰায়দসভা হৈছিলে সেইটো কাৰ উদ্যোগত প্ৰতিষ্ঠা কৰা হয় হৰিবিলাস আগৰৱাল জগন্নাথ বৰুৱা চন্দ্ৰ কুমাৰ আগৰৱালা নান ছ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব য়েছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হৰিবিলাস আগৰৱাল হৰিবিলাস আগৰৱালাৰ আমাৰ প্ৰতিষ্ঠা কৰিছিলে তেজপুৰ ৰায়সভা কিমান কিমান চনত এইটিন হাণ্ড্ৰেড এইট্টি ফ'ৰতে অ'কে নেক্সট হুইচ অফ দ্য ফলিং ৱাজ এপইণ্টেড এজ এ এজেণ্ট অৱ গৱৰ্ণৰ জেনেৰেল ফৰ নৰ্থ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ এণ্ড কমিচনাৰ অৱ আছাম আফটাৰ দ্য ত্ৰিটি অফ য়ানডাবু অ'কে চ' নিম্নলিখিত কোনটো উত্তৰ পূব সীমান্তৰ গৱৰ্ণৰ জেনেৰেল কোনজন উত্তৰ পূব সীমান্তৰ গৱৰ্ণৰ জেনেৰেল আৰু য়ান্দাবু চুক্তিৰ পিছত অসমৰ আয়ুক্ত হিচাপে নিযুক্ত কৰা হৈছিল ডেভিডস্কট কলনেল ৰিচাৰ্ড টি চি ৰবাৰ্টছন এণ্ড নান অফ দিছ য়েছ চ' ইয়াতে কৈছে যে গভৰ্ণৰ জেনেৰেল অফ নৰ্থ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰৰ এজেণ্ট হিচাপে এণ্ড কমিশ্যনাৰ অৱ আছাম হিচাপে নিযুক্ত পাইছিলে আফটাৰ টি টি অফ য়ানডাবো অ'কে চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব কুৱেশ্যন এইটো কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ডেভিড স্কট অ'কে ডেভিড স্কট ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আৰু আমি ডেভিড স্কটৰ কথা জানোৱেই তেওঁ কি কৰিছিলে আমাৰ এডমিনিষ্ট্ৰেটিভ পাৰ্পাজৰ কাৰণে আমাৰ অসমখনক লোৱাৰ লোৱাৰ এণ্ড আপাৰ আছাম অ'কে ল'ৱাৰ আছাম আৰু আপাৰ আছাম দুটা ভাগত ভাগ কৰিছিলে অ'কে এইটো কথাও আপোনালোকে মনত কৰি থ'ব আৰু ইয়াৰ লগত ৰিলেটেড আৰু এটা প্ৰশ্ন আৰু এটা কুৱেশ্যনছ আপোনালোকৰ আহে যে যেতিয়া আমাৰ অসমখনক লোৱাৰ এণ্ড আপাৰ আছাম হিচাপে ভাগ কৰিছিলে সেইটো সময়ত এচিষ্টেণ্ট এজেণ্ট হিচাপে আপাৰ আছামত এজনে কাম কৰি আছিলে আপাৰ আছামত এচিষ্টেণ্ট এজেণ্ট হিচাপে কাম কৰি আছিলে কোনে অ'কে চ' ইয়াৰ উত্তৰটো হ'ব তেতিয়া কেপটেইন নিউটৱিলে অ'কে চ' এই নামটো আপোনালোকে মনত ৰাখি থ'ব ভেৰি ইম্পৰ্টেণ্ট অ'কে নেক্সট আহিলোঁ নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলিং ইজ আৰ ট্ৰু ফৰ আছাম আফটাৰ দ্য ব্ৰিটিছ এনেকশ্বেশ্যন ব্ৰিটিছ এনেক চেচনৰ পাছত লগত ৰিলেটেড তলৰ কোনটো উক্তি শুদ্ধ ইয়াতে সুধিছে অ'কে ইয়াতে মই অসমীয়াটো দিয়া আছে যিহে যিহেতু ইয়াতে গোটেইখিনি কভাৰ কৰিব পৰা নাই কাৰণে মই নেক্সট লাইডটোত দিছোঁ চ' অপশ্যন এটো চাওঁ আছাম হেজ ডিভাইডেড ইন টু ল'ৱাৰ এণ্ড আপাৰ আছাম কৈছে যে আমাৰ ব্ৰিটিছ এনেক চেচনৰ পাছত অসমখনক আমাৰ উজনি আৰু নামনি দুটা ভাগত ভাগ কৰিলে আৰু নেক্সট কৈছে আপাৰ আছাম ৱাছ ব্ৰথ ডাইৰেক্টলি আণ্ডাৰ দ্য ব্ৰিটিছ ডমিনিয়ন এজ দ্য ৰেভিনিউ ইনকাম ফ্ৰম আছাম আপাৰ আছাম ৱাছ হাই ইয়াতে কৈছে যে আমাৰ যোনখন উজনি অসম হয় ঠিক আছে আপাৰ আছামখন ব্ৰিটিছৰ ডমিনিয়নত ডাইৰেক্টলি আহিলে বুলি কৈছিলে আৰু ইয়াৰ ৰিজনটো দিছে যে আপাৰ আছামৰ পৰা যি ৰেভেনিউ পায় সেইটো বহুত বেছি আছিলে বুলি কৈছে নেক্সট অপশ্যন চি কৈছে কলনেণ্ড ৰিচাৰ্ড ৱাছ এপইণ্টেড এজ এ কমিচনাৰ অফ আপার আসাম তারপরে নেক্সট কৈছে পুরন্দর সিংহ টেরিটরি ওয়াজ টেকেন ওভার বাই ব্রিটিশ ইন সেপ্টেম্বর এইটিন থার্টি এইট ইট ওয়াজ ডিভাইডেড ইন্টু শিবসাগর এন্ড লক্ষিমপুর সো ইয়েতে কোচ সম্ম আছে কোন উত্তর ইয়াত শুদ্ধ হব এ অনলি এ বি সি অনলি এ সি ডি অনলি এন্ড অল অফ ডিজ আর দ্য রাইট অপশন ওকে য়েছ সকলোৱে উত্তৰটো দিবৰ কাৰণে চেষ্টা কৰিব বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় বহুতখিনি এইটো কুৱেশ্যনৰ পৰা আপোনালোকে কভাৰ হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন থ্ৰী ডেট ইজ এ চি আৰু ডি মানে ইয়াতে আমাৰ বি অপশ্যনটো ইয়াতে ভুল আছে কিয় ভুল আছে কাৰণ আপাৰ আছাম ব্ৰিটিছৰ ড'মিনিয়নত ডাইৰেক্টলি অহা নাছিলে ব্ৰিটিছৰ ডমিনিয়নত ডাইৰেক্টলি আহিছিলে লোৱাৰ আছাম অ'কে আৰু বিশেষকৈ আছাম আপাৰ আছামৰ পৰা যোনটো ৰেভেনিউ হয় সেইটো ল'ৱাৰ আছামতকৈ বেছি নাছিলে ল'ৱাৰ আছামৰ যোনটো ৰেভেনিউ হয় সেইটোহে বেছি আছিলে অ'কে চ' অপশ্যন এটো কাৰেক্ট হ'ব চি কাৰেক্ট হ'ব এণ্ড ডি কাৰেক্ট হ'ব অ'কে নেক্সট দ্য প্ৰভিনছ অফ আছাম ৱাজাজ ডিভাইডেড ইন টু ফ'ৰ ডিষ্ট্ৰিক্ট গোৱালপাৰা কামৰূপ দৰং নগাঁও অন দ্য বেচিছ অফ ৰেকমেণ্ডেশ্যন বাই চ' ইয়াতে কৈছে যে অসমক আমাৰ চাৰিখন জিলাত ভাগ কৰা হৈছিলে গোৱালপাৰা কামৰূপ দৰং আৰু নগাঁও ঠিক আছে নগাঁও স্পেলিংটো চাই ল'ব লাগে নগাঁও বিভক্ত কৰা হৈছিলে আৰু কাৰ পৰামৰ্শত এই সিদ্ধান্তটো লোৱা হৈছিলে টি চি ৰবাৰ্টছন কমিশ্যনাৰ জেনকিন ব'থ এ এন বি নান অৱ দিছ য়েছ ইয়াৰ শুদ্ধতটো কি হ'ব টি চি ৰবাৰ্টছন ইয়াৰ শুদ্ধটো হ'ব ৰবাৰ্টছনৰ সময়ত আমাৰ অসমক চাৰিখন জিলাত ভাগ কৰিছিলে কামৰূপ দৰং নগাঁও আৰু গোৱালপাৰা ঠিক আছে আৰু এইটো আপোনালোকে সকলোৱে ক'ব যে কিমান চনত কিমান চনত এইটো কৰা হৈছিলে আৰু এই ৰবাৰ্টছনৰ সময়তে বিভিন্ন ধৰণৰ আমাৰ চেঞ্জেছ হৈছিলে ৰাইট তো রবার্টশনের সময়ত আমার বিশেষ জুডিশিয়াল সিস্টেমত বহুত চেঞ্জেস হয়েছিল জুডিশিয়াল সিস্টেম ওকে জুডিশিয়াল সিস্টেম বহুত চেঞ্জেস হয়ে রবার্টশনের সময় তারপর সিভিল এন্ড এডমিনিষ্ট্ৰেশ্যন এইবিলাকৰ ক্ষেত্ৰতো ৰবাৰ্টছনৰ সময়ত বহুতখিনি ৰিফৰ্মছ হৈছিলে আৰু ৰবাৰ্টছনৰ ৰেঞ্জটো কিমান আছিলে জানে মানে কিমানৰ পৰা কিমানলৈ আছিলে এইটিন হাণ্ড্ৰেড থাৰ্টি টুৰ ৰবাৰ্টছন এপইণ্ট কৰা হৈছিলে এজেণ্ট অফ গভৰ্ণৰ জেনেৰেল অফ আছাম টু এইটিন হাণ্ড্ৰেড থাৰ্টি ফ'ৰলৈকে তেখেত আছিলে অ'কে এইটিন থাৰ্টি টু টু এইটিন থাৰ্টি ফ'ৰ নেক্সট ব্ৰিটিছ এনেক্স দ্য এৰিয়া অফ নাগা হিলছ ইন নাগা হিলছখন ব্ৰিটিছে কেতিয়া এনেক্স কৰিছিলে ব্ৰিটিছৰ শাসনাঞ্চ এইটো কুৱেশ্যনৰ আনচাৰ সকলোৱে দিব পাৰিব লাগে ব্ৰিটিছে নাগাপাহাৰৰ এলেকাটো কেতিয়া অন্তৰ্ভুক্ত কৰিছিলে এইটিন থাৰ্টি ফ'ৰ এইটিন ফিফটি ওৱান এইটিন ছিক্সটি ছিক্স এইটিন ফ'ৰ্টি ফাইভ অ'কে অকণমান লাহে লাহে ডিচকাছ কৰিছোঁ কাৰণ আজি ফিফটিটা কুৱেশ্যন যিহেতু আমি কমপ্লিট কৰিম বুলি ভাবিছোঁ উইথ এক্সপ্লেনেশ্যন চ' অলপমান এন আৰ জিও পাছৰ কাৰণে বচাই ৰাখিব লাগিব মই চ' সেইকাৰণে লাহে লাহে ডিছকাছ কৰিছোঁ এইটিন থাৰ্টি ফাইভ ফিফটি ওৱান ছিক্সটি ছিক্স ফৰ্টি ফাইভ ইয়াৰ শুদ্ধটোতো হ'ব এইটিন হাণ্ড্ৰেড থাৰ্টি ফাইভ অ'কে নেক্সট দ্য হেড কোৱাৰ্টাৰ অফ নিউলি ইলেক্টেড আছাম প্ৰভিন্স ৱাজ এষ্টাব্লিছ ইন শ্বিলং ইন নৱ নিৰ্বাচিত অসম প্ৰদেশৰ মুখ্য কাৰ্যালয় শ্বিলঙত কেতিয়া স্থাপন কৰা হৈছিলে বুলি কৈছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এইটিন হাণ্ড্ৰেড ছেভেণ্টি ফ'ৰ ৰাইট নেক্সট লৰ্ড কাৰ্জন কম্বাইন দ্য ইষ্টাৰ্ণ ডিষ্ট্ৰিক্ট অফ বেংগল উইথ আছাম এণ্ড ফৰ্ম এ নিউ প্ৰভিন্স ইন দ্য ইয়েৰ চ' লৰ্ড কাৰজনে বংগৰ পূৰ্ব জিলাক অসমৰ সৈতে একত্ৰিত কৰে আৰু ড চনত এটা এখন নতুন প্ৰদেশ কংগ্ৰে প্ৰদেশ গঠন কৰে বুলি কৈছে মানে ইয়াতে বিশেষকৈ আপোনালোকক পৰোক্ষভাৱে ইনডাইৰেক্টলি এটাই কথাই সুধিছে পাৰ্টিচন অফ বেংগলৰ কথা ইয়াতে কোৱা হৈছে ঠিক আছে চ' লৰ্ড কাৰজান কম্বাইন ইষ্টাৰ্ণ ডিষ্ট্ৰিক্ট অফ বেংগল উইথ আছাম আৰু এখন নতুন প্ৰভিন্স কেতিয়া ক্ৰিয়েট কৰিছিলে নাইণ্টিন হাণ্ড্ৰেড জিৰ' ফাইভত অ'কে আকৌ আমাৰ যোনটো পাৰ্টিশ্যন অফ বেংগল হৈছিলে অ'কে বংগ বিভাজন পাৰ্টিশ্যন অফ বেংগল কেতিয়া এইটো আকৌ সংযুক্ত কৰা হৈছিলে অ'কে নাইণ্টিন হাণ্ড্ৰেড ইলেভেনত কৰা হৈছিলে ৰাইট নেক্সট লিফটেনেণ্ট কলনেল ৰিচাৰ্ড ৱাজ ছাকচিডেড বাই হুইচ টু অফিচাৰ ছাকচেচিভলি এজ এ কমিশ্যনাৰ অফ আছাম অ'কে লিফটেনেল কলনেল ৰিচাৰ্ড অ'কে কলনেল ৰিচাৰ্ডৰ পাছত তলৰ কোনকেইজন আমাৰ কমিশ্যনাৰ অফ আছাম হিচাপে আছিলে বুলি কৈছে ঠিক আছে লেফটেনেণ্ট কৰ্ণেল ৰিচাৰ্ডৰ পাছত অপশ্যন এ বি চিখিনি আপোনালোকে চাব পাৰে আৰু আনচাৰটো দিবৰ কাৰণে চেষ্টা কৰিব কলনেল ৰিচাৰ্ডৰ পাছত কোন আমাৰ কমিশ্যনাৰ অফ আছাম হিচাপে আছিলে অ'কে ছ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন বি অপশ্যন বি ইয়াতে শুদ্ধ উত্তৰ হ'ব কেপটেইন নিউডৱিলে এণ্ড কলনেল কপাৰ অ'কে অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন নেক্সট ৰবাৰ্টছন ছাৰ্ফ আছাম টিল ৰবাৰ্টছনে অসমত কিমান দিনৰ কাৰণে কিমান দিনলৈ সেৱা আগবঢ়াইছিলে ৰবাৰ্টছন টি চি ৰবাৰ্টছনৰ বিষয়ে কোৱা হৈছে ইয়াৰ শুদ্ধটোতো হ'ব অপশ্যন এ মই অলপ আগতেই কৈছিলোঁ এইটিন হাণ্ড্ৰেড থাৰ্টি টুৰ পৰা টি চি ৰবাৰ্টছনে এইটিন হাণ্ড্ৰেড থাৰ্টি ফ'ৰলৈকে তেওঁ আছিলে ঠিক আছে সেৱা তেওঁ আগবঢ়াইছিলে নেক্সট দ্য হেড কোৱাৰ্টাৰ অৱ দৰং ৱাজ চিফ্টেড টু মংগলদৈ দৰঙৰ মুখ্য কাৰ্যালয় মংগলদৈলৈ স্থানান্তৰিত কেতিয়া কৰা হৈছিলে মংগল দৈ কেতিয়া স্থানান্তৰিত কৰা হৈছিলে এইটিন থাৰ্টি ছিক্স এইটিন থাৰ্টি ফাইভ এইটিন থাৰ্টি চেভেন এণ্ড এইটিন থাৰ্টি এইট চ' ইয়াৰ শুদ্ধটোত হ'ব অপশ্যন এ ডেট ইজ এইটিন হাণ্ড্ৰেড থাৰ্টি ছিক্সত কৰা হৈছিলে অ'কে এইটিন হাণ্ড্ৰেড থাৰ্টি ছিক্স ইয়েৰটো বহুত এটা ইম্পৰ্টেণ্ট ইয়েৰ হয় কোনোবাই ক'ব পাৰিব নেকি কিয় এইটো ইমান ইম্পৰ্টেণ্ট হয় য়েছ হেডকোৱাৰ্টাৰ দৰং চিফ্ট কৰা হৈছিলে মংগলদৈলৈ এইটোতো আমি এতিয়া গম পালোঁ তাৰোপৰি আমাৰ এইকেইখন ডিষ্ট্ৰিক্ট ক্ৰিয়েট হৈছিলে গোৱালপাৰা কামৰূপ দৰং নগাঁও চাৰিখন ডিষ্ট্ৰিক্ট ক্ৰিয়েট হৈছিলে অ'কে তাৰপিছতে এইটিন থাৰ্টি এইটিন থাৰ্টি ছিক্সৰ যোনটো ইয়েৰ হয় সেই ইয়েৰটো আৰু এটা কাৰণে আপোনালোকৰ বিশেষকৈ ইম্পৰ্টেণ্ট হয় সেইটো হৈছে যে যোনটো আমাৰ আপাৰ আছামৰ পাৰ্ট হয় উজনি অসমৰ যোনটো পাৰ্ট হয় ঠিক আছে উজনি অসমৰ পাৰ্টটো আমাৰ ডাইৰেক্ট এডমিনিষ্ট্ৰেশ্যন ব্ৰিটিছে এডমিনিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে আৰম্ভ কৰিলে এইটিন হাণ্ড্ৰেড থাৰ্টি ছিক্সৰ পৰা মনত ৰাখিব যোনটো উজনি অসমৰ পাৰ্ট হয় আপাৰ আছাম সেইটো এইটিন থাৰ্টি ছিক্সত ব্ৰিটিছে ডাইৰেক্টলি কণ্ট্ৰল কৰিবৰ কাৰণে আৰম্ভ কৰিছিলে ঠিক আছে এইটিন থাৰ্টি ছিক্সতে আমাৰ কাছাৰখন ঢাকাৰ ডিভিজনত ট্ৰাঞ্চফাৰ কৰিছিলে এইটিন থাৰ্টি ছিক্সতে আমাৰ বিশেষকৈ দৰঙৰ মুখ্য কাৰ্যালয় মংগলদৈলৈ স্থানান্তিত কৰা হৈছিলে চ' এইখিনি গোটেইখিনি আপোনালোকে মনত কৰি থ'ব নেক্সট অন জুন থাৰ্টিন এইটিন থাৰ্টি থ্ৰী হু ছাৰেণ্ডাৰ লিডিং টু অকুপেচন অফ খাচী হিলছ বাই দ্য ব্ৰিটিছ ওঠৰশ তেত্ৰিছ চনৰ থাৰ্টিন জুনত ব্ৰিটিছসকলে খাচী পাহাৰ দখল কৰিবলৈ আগবাঢ়ি অহা আত্মসমৰ্পণ কৰে চ' কোনে এইটিন থাৰ্টি থ্ৰীত ছাৰেণ্ডাৰ কৰে অ'কে লিডিং টু অকুপেচন অৱ দ্যা খাচী হিলছ বাই দ্য ব্ৰিটিছ গোবিন্দ চন্দ্ৰ তিৰুত সিং পুৰন্দৰসিংহ শদিয়াখোৱা গোহাঁই অ'কে আজি হয়তো বহুতে আনচাৰ দিয়া নাই মই চাই আছোঁ কমেণ্ট ছেকশ্যনত কিয় বা আনচাৰ দিয়া নাই আপোনালোকে নেক্সট চ' অপশ্যন এ ইয়াতে শুদ্ধ হ'ব গোবিন্দ চন্দ্ৰ অ'কে গোবিন্দ চন্দ্ৰ ইয়াৰ শুদ্ধ উত্তৰ হ'ব নেক্সট হু অকুপাইড জয়ন্তীয়া কিংডম ইন এইটিন থাৰ্টি ফাইভ এইটিন থাৰ্টি ফাইভত জয়ন্তীয়া কিংডমখন কোনে অকুপাই কৰিছিলে কেপ্টেইন লিষ্টাৰ জালিম সিং জেনকিন নিউটপিলে অ'কে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ইয়েস দ্য রাইট অপশন ইজ অপশন এ কপ্টেন লিস্টার কপ্টেন লিস্টারে অকুপাই জয়ন্তী কিংডম এইটিন হান্ড্রেড থার্টি ফাইভত অকুপাই করেছিল এইটিন হান্ড্রেড থার্টি ফি ফাইভত নেক্সট ধনঞ্জয় ফ্লেট টু ৰংপুৰৰ পৰা পলায়ন কৰি ধনঞ্জয় কোনখন ঠাইলৈ পলাই গৈছিলে ৰংপুৰৰ পৰা কোনখন ঠাইলৈ পলাই গৈছিলে বুলি কৈছে এস্কেপিং ফ্ৰম ৰংপুৰ ধনঞ্জয় ফ্লেট টু হুইচ প্লেচ শিৱসাগৰ মটক লুচা হিলছ এণ্ড কাছাৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ডেট ইজ মটক অ'কে মটক ইয়াৰ শুদ্ধ উত্তৰ হ'ব নেক্সট হুইচ অফ দ্য ফলয়িং ইজ আ ট্ৰু ফৰ আছাম আণ্ডাৰ কলনিয়েল ৰুল কলনিয়েল ৰুলৰ সময়ত তলৰ কোনটো ষ্টেটমেণ্ট আমাৰ শুদ্ধ হয় এ বি চি ডিখিনি মই ইয়াত অসমীয়া মাধ্যমত আপোনালোকক প্ৰভাইড কৰি দিছোঁ আপোনালোকে ইয়াৰ পৰা চাই ল'ব পাৰে কেপটেইন জেনকিনচ অ'প'জ দ্য এপইণ্টমেণ্ট অফ দ্য বেংগলী বিউৰক্ৰেটছ ইন আছাম নেক্সট কৈছে ব্ৰিটিছ কেম ইন টু ডাইৰেক্ট কণ্টেক্ট উইথ লু লুচাইচ আফটাৰ অকুপেচন অফ কাছাৰী এণ্ড হেড কোৱাৰ্টাৰ অফ গোৱালপাৰা চিফটেড টু ধুবুৰী বিকজ অফ ৰেগুলাৰ ষ্টিম চিপ ইউজ টু চেল ফ্ৰম গোৱালপাৰা আৰু নেক্সট কৈছে আছাম লাইট ইনফেণ্টৰী ৱাজ ফ্ৰম ইন এইটিন টুৱেণ্টি চেভেন ডিউ টু উইড্ৰয়েল অফ দ্য পাৰমানেণ্ট ব্ৰিটিছ চ'লজাৰ ফ্ৰম আছাম এইকেইটা ক'চ দিয়া আছে এইকেইটাৰ ভিতৰত কোনটো উত্তৰ আমাৰ শুদ্ধ হ'ব চ' এ বি চি শুদ্ধ হ'ব আমাৰ ডি উত্তৰটো শুদ্ধ নহয় অ'কে চ' আছাম লাইট ইনফেণ্টৰী এইটিন টুৱেণ্টি এইটত হোৱা নাছিলে অ'কে আছাম লাইট ইনফেণ্টৰী কেতিয়া হৈছিলে বাৰু আপোনালোকে জানেনে আছাম লাইট ইনফেণ্টৰী এইটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্সত হৈছিলে এইটো আপোনালোকে মনত ৰাখি থ'ব এইটিন হাণ্ড্ৰেড টুৱেণ্টি চেভেনত নহয় এইটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্সত হ'ব চ' সেইকাৰণে অপশ্যন ডিটো আমাৰ ভুল হয় বাকী আমাৰ এ বি চি এইকেইটা আমাৰ শুদ্ধ উত্তৰ হ'ব ঠিক আছে নেক্সট হোৱাট ৱাজ দ্য কেপিটেল অফ আপাৰ অ'ৰ ইষ্টাৰ্ণ আছাম ডিউৰিং ব্ৰিটিছ ৰুল ব্ৰিটিছ শাসনকালত উজনি বা পূৱ অসমৰ ৰাজধানী কি আছিলে গুৱাহাটী ৰংপুৰ শিৱসাগৰ নান চ' আপাৰ আছামৰ কেপিটেল বা ইষ্টাৰ্ণ আছামৰ কেপিটেল কি আছিলে বুলি সুধিছে ব্ৰিটিছ শাসনকালত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ৰংপুৰ আছিলে ঠিক আছে ৰংপুৰ ইয়াৰ শুদ্ধ উত্তৰ হ'ব শিৱসাগৰ বুলি আপোনালোকে কনফিউজ নহ'ব আপাৰ আছাম বুলি কৈছে ৰংপুৰ ইয়াৰ শুদ্ধ উত্তৰ হ'ব হোৱাট এজ দ্য কেপিটেল অফ দ্য ল'ৱাৰ আছাম অ'ৰ ৱেষ্টাৰ্ণ আছাম ডিউৰিং ব্ৰিটিছ ৰুল ব্ৰিটিছ শাসনকালত নিম্ন অসম বা পশ্চিম অসমৰ ৰাজধানী কি আছিল অ'কে ল'ৱাৰ আছাম দ্য হোৱাট ৱাজ দ্য কেপিটেল অফ লোৱাৰ আছাম অ'ৰ ৱেষ্টাৰ্ণ আছাম ডিউৰিং ব্ৰিটিছ ৰোল ব্ৰিটিছ শাসনকালত নিম্ন অসম আৰু পশ্চিম অসমৰ ৰাজধানী কি আছিল উত্তৰটো হ'ব গুৱাহাটী অ'কে এতিয়া আমি পঢ়িলোঁ কি আপাৰ আছামৰ কি আছিলে আপাৰ আছামৰ আছিলে ৰংপুৰ আৰু লোৱাৰ আছামৰ আছিলে কি গুৱাহাটী ইন হুইচ য়েৰ মাৰ্চিয়েল ল' ৱাজ এবলিছ ফ্ৰম ইষ্টাৰ্ণ আছাম কোন বছৰত পূব অসমৰ পৰা সামৰিক আইন বাতিল কৰা হৈছিলে ছ' মাৰ্চিয়েল ল' কেতিয়া আমাৰ বাতিল কৰা হৈছিলে সুধিছে য়েছ ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি এইটিন হাণ্ড্ৰেড টুৱেণ্টি এইটত মাৰ্চিয়েল ল' বাতিল কৰা হৈছিলে পূব অসমৰ পৰা সামৰিক আইন বাতিল কৰা হৈছিলে এইটিন টুৱেণ্টি এইটত অ'কে হুজ নেম ইজ এছিয়েটেড উইড দ্য এষ্টাব্লিছমেণ্ট অফ টি ক'ল অইল ইণ্ডাষ্ট্ৰি অব আছাম অসমৰ চাহ কয়লা আৰু তেল উদ্যোগৰ স্থাপনৰ সৈতে কাৰ নাম জড়িত কেপটেইন লিষ্টাৰ জালিম সিং জেনকিনছ কেপটেইন জেনকিনছ আচ্ছা চি আৰু ডিটো একচুৱেলি একেটাই অপশ্যন হ'ল যিকোনো এটা আপোনালোকে মাৰ্ক কৰিব পাৰে ছ' ইয়াতে চি আৰু ডি দুটাই একচুৱেলি শুদ্ধ হ'ব দুয়োটাই একেটাই অপশ্যন হ'ল কেপটেইন জেনকিনছ ইয়াৰ শুদ্ধ উত্তৰ হ'ব নেক্সট হু ৱাজ দ্য ফাৰ্ষ্ট হু ৱাজ দ্য ফাৰ্ষ্ট মেন টু অপ'জ ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যন ইন আছাম অসমত ব্ৰিটিছ প্ৰশাসনৰ বিৰোধিতা কৰা প্ৰথম ব্যক্তি কোন আছিল ইম্পৰ্টেণ্ট হয় এই কুৱেশ্যনটো পুৰন্দৰ সিংহ গুমধৰ কোঁৱৰ পিয়লি ফুকন নান চ' প্ৰথমজন কোন আছিলে যোনে ব্ৰিটিছ প্ৰশাসনৰ বিৰুদ্ধে প্ৰথম ব্যক্তি যোনে বিৰোধিতা কৰিছিলে অ'কে ইয়াৰ উত্তৰটো সকলোৱে আপোনালোকে পাৰিব লাগে আৰু শুদ্ধ উত্তৰটো য়েছ ৰুমা গগৈ ইজ ৰাইট গোমধৰ কোঁৱৰ গোমধৰ কোঁৱৰ কেতিয়া ফাঁচি দিছিলে আণ্ডাৰ হুইচ ব্ৰিটিছ অফিচিয়েল ডিষ্ট্ৰিক্ট অফ আছাম ৱাজ ডিভাইডেড ইন টু ৰেভিনিউ ইউনিটছ কল্ড টাংগানী অসমৰ কোনখন ব্ৰিটিছ চৰকাৰী জিলাক টাংগানী নামৰ ৰাজহ গোটত বিভক্ত কৰা হৈছে টাংগানী নামৰ ৰাজহোট এইটো বহুত ইম্প'ৰ্টেণ্ট কুৱেশ্যনছ হয় ঠিক আছে আহিব পাৰে আপোনালোকৰ ক্লাছ নাইনৰ যিখন ছ'চিয়েল ছাইন্সৰ কিতাপ আছে তাত ডাইৰেক্টলি মেনচন আছে আণ্ডাৰ হুইচ ব্ৰিটিছ অফিচিয়েল ডিষ্ট্ৰিক্ট অফ আছামাজ ডিভাইডেড ইন টু ৰেভেনিউ ইউনিটছ টাংগানি চব বেলেগ বেলেগ মানে আমাৰ ৰাজহ গোটত ভাগ কৰা হৈছিলে টাংগানী বুলি যাক কোৱা হয় আৰু সেইটো কাৰ দিনত হৈছিলে বুলি কৈছে অ'কে ইয়াৰ শুদ্ধটো কি হ'ব অপশ্যন ডি কেপটেইন জেনকিনছ আচ্ছা আপোনালোকৰ ছাউণ্ডটো শুনি পোৱা নাই নেকি বাৰু চাউণ্ডটোত প্ৰব্লেম আছে যদি মই আপোনালোকক প্ৰথমতে ক'ব কৈছিলোঁ অ'কে আছাম হেজ থ্ৰী ক'ৰ্ড ছিষ্টেম আণ্ডাৰ ব্ৰিটিছ কলনিয়েল ৰুল হুচ অফ দ্য ফলয়িং ইজ আৰ নট ট্ৰু ফৰ আছাম ক'ৰ্ট ছিষ্টেম চ' অসমৰ যোনটো আমাৰ জুডিচিয়েৰী ক'ৰ্ট ছিষ্টেম হয় সেই ক'ৰ্ট ছিষ্টেমৰ লগত তলৰ কোনটো ষ্টেটমেণ্ট ভুল বুলি কৈছে পিংকুমণি পিংকু সদায় ছাউণ্ডৰ প্ৰব্লেম হয় তোমাৰ তোমাৰ ফোনটো তোমাৰ কিবা প্ৰব্লেম আছে বাকী সকলোৱে ঠিকেই শুনি আছে অ'কে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব একচুৱেলি চাউণ্ডৰ প্ৰব্লেমটো আপোনালোকৰ নেটৱৰ্কৰ লগতো অলপ প্ৰব্লেম থাকিব পাৰে নেটৱৰ্ক যদি শ্ল' হৈ থাকে বা বেয়া থাকে তেতিয়াহ'লে ছাউণ্ডটো অলপ কমকৈ যায় ঠিক আছে ছ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব আপোনালোকে আনচাৰ দিবৰ কাৰণে চেষ্টা কৰিব অকণমান সময়ো আপোনালোকক দিছোঁ দ্য লয়েষ্ট অফ দ্য থ্ৰী ক'ৰ্ড ৱাজ ৱেষ্টেড উইথ দ্য পাৱাৰ অফ মুনশ্বিপ ইন বেংগল প্ৰভিন্সেছ ইয়াতে কৈছে আমার লোয়েস্ট অব দ্য থ্রি কোড তিনি খলপিয়া যুক্ত কোড হয় ঠিক আছে লোয়েস্ট অব দ্য থ্রি কোড ওয়াজ ভেস্টেড উইথ দ্য পাওয়ার অফ মুন্সিপ ইন বেঙ্গল প্রভিন্সেস সো লোয়েস্ট কোড টু মুিপ কোড বলে কেছে নেক্সট কে দ্য সেকেন্ড উইথ দোজ অফ সুদির আমিনস ফর পার্পাস অফ হিয়ারিং অরিজিনাল সুইটস এন্ড ডিসাইডিং এপিলস ফ্রম দ্য ফার্স্ট ট্রিবিউনেল প্ৰথম ট্ৰিবিউনেলৰ পৰা ছেকেণ্ড বিশেষকৈ যোনটো হয় সেইটো এপিল কৰে বুলি কৈছে নেক্সট কৈছে দ্য থাৰ্ড ক'ৰ্ট ৱাজ ৱেষ্টেড উইড দ্য ছেইম পাৱাৰ ইজ দ্য ছেকেণ্ড অ'কে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন থ্ৰী অ'কে আপোনালোকে স্ক্ৰীণশ্বট কৰি ল'ব পাৰে যদি কুৱেশ্যনটো আপোনালোকৰ পাছত চাব বিচাৰে ঠিক আছে অপশ্যন ডিটো আমাৰ ইয়াত শুদ্ধ উত্তৰ হ'ব অ'কে চ' ইয়াতে আপোনালোকে চাব পাৰে ৱান ৰাজখোৱা প্ৰিচাইডেড দ্য ফাৰ্ষ্ট ক'ৰ্ট এট গুৱাহাটী হোৱাইল দ্য ছেকেণ্ড এণ্ড দ্য থাৰ্ড প্ৰিচাইডেড বাই দ্যা ঘিনাই বৰফুকন এণ্ড বৰফুকন বৰপুৰাম বৰফুকন ৰেচপেক্টিভলি মানে ইয়াতে কৈছে যে যিহেতু আমাক ইয়াতে সুধিছে হুইচ ইজ নট ট্ৰু ঠিক আছে হুইচ ইজ নট ট্ৰু টো এই কুৱেশ্যনটো সুধিছে চ' ইয়াৰ শুদ্ধ উত্তৰটো আমাৰ সেইকাৰণে ডেট ইজ অপশ্যন আমাৰ ডি উত্তৰটো শুদ্ধ হ'ব ইয়াতে কৈছে যোনজন এজন ৰাজখোৱা বুলি আছিলে ৰাজখোৱা ঠিক আছে এই ৰাজখোৱাজনে ফাৰ্ষ্ট কোৰ্টটো প্ৰিচাইড কৰে গুৱাহাটী ঠিক আছে ফাৰ্ষ্ট ক'ৰ্ট ছ' ৱান ৰাজখোৱা প্ৰিচাইডেড দ্য ফাৰ্ষ্ট ক'ৰ্ট এট গুৱাহাটী ৱেল দ্য ছেকেণ্ড এণ্ড দ্য থাৰ্ড প্ৰিচাইডেড বাই দ্য ঘিনাই বৰফুকন এণ্ড বৰপুৰাম বৰফুকন আৰু যোনটো ছেকেণ্ড আৰু থাৰ্ড ক'ৰ্ট আছে সেইটো আমাৰ ঘিনাই বৰফুকনে প্ৰিচাইড কৰে আৰু বৰপুৰাম বৰফুকনে প্ৰিচাইড কৰে বুলি কৈছে অ'কে এণ্ড ফ'ৰ্থ কৰ্ট দ্য হায়েষ্ট ওৱান ৱাজ প্ৰিচাইডেড বাই দ্য কমিচনাৰ এণ্ড পণ্ডিটছ এণ্ড থ্ৰী পেইড এচেচাৰ্ছ ৱেৰ এটেচ টু ইচ অফ দ্য ফ'ৰ কোৰ্টছ নেক্সট আহিলো ডেভিড স্কট হু লেইড দ্য ফাউণ্ডেশ্যন অফ দ্য ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যন ইন নৰ্থ ইষ্ট ইণ্ডিয়া হেড ফাৰ্ষ্ট ভিজিটেড আছাম হুৱেন হি এৰাইভ এট ইয়াতে কৈছে যে যোনজন ডেভিড স্কট হয় যোনে ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যন আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়াত বিশেষকৈ আৰম্ভ কৰিছিলে হেড ফাৰ্ষ্ট ভিজিটেড আছাম হুৱেন এৰাইভ এট চ' কেতিয়া বিশেষকৈ প্ৰথম ভিজিট কৰিছিলে অসম কেতিয়া প্ৰথম ভিজিট কৰিলে ডেভিডসটে অ'কে ছ' নগাঁও এণ্ড নগাঁও অন ফিফটিন এপ্ৰিল এইটিন টুৱেণ্টি ফ'ৰ নগাঁও অন ফিফটিন এপ্ৰিল এইটিন টুৱেণ্টি ফাইভ নগাঁও অন ফিফটিন এপ্ৰিল এইটিন টুৱেণ্টি থ্ৰী অ'কে ইয়াৰ শুদ্ধটো হ'ব পোন্ধৰ এপ্ৰিল ওঠৰশ চৌব্বিছ চনত ডেভিডস্কে প্ৰথমবাৰ অসম আমাৰ ভিজিট কৰিছিলে পূব উত্তৰ পূব ভাৰতৰ অসম ভিজিট কৰিছিলে অ'কে ভ্ৰমণ কৰিছিলে অ'কে মণিৰাম দেৱান ছাৰ্ভ দ্য ব্ৰিটিছ ফাৰ্ষ্ট এজ ডেছ অফ আপাৰ আছাম মণিৰাম দেৱানে প্ৰথমতে কে কেনেকৈ তেওঁ বিশেষকৈ কি হিচাপে তেওঁ কাম কৰিছিলে আপাৰ আছামত বৰফুকন হিচাপে তেহচিলদাৰ হিচাপে জামিনদাৰ হিচাপে নান চ' ইয়াৰ উত্তৰটো কি হ'ব য়েছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন ডেট ইজ তেহিলদাৰ তহিলদাৰ হিচাপে আমাৰ কাম কৰি আছিলে অ'কে তহচিলদাৰ অপশ্যন টু ইজ দ্য ৰাইট অপশ্যন য়েছ নেক্সট ধনঞ্জয় পিয়লি বৰফুকন ফাৰ্ষ্ট ৰিবল্ট এগেইন ব্ৰিটিছ ইন আছাম ডিচাইডেড গোমধৰ কোঁৱৰ ইন দ্য থ্ৰন এণ্ড ষ্টাৰ্টেড ৰিবল্ট ইন দ্য গিয়েৰ তো ধনঞ্জয় পিঅলি বৰফুকন বৰগোহাঁই এটিছ প্ৰথম ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ কৰিছিলে আৰু দলিয়াই দিয়াটো নহয়তো ভুল হৈ আছে দেই গোমধৰ কোঁৱৰক সিদ্ধান্ত লয় আৰু আৰম্ভ ব্ৰিটিছ বিৰুদ্ধে আৰম্ভ কৰে মানে ধনঞ্জয় পিঅলি বৰগোহাঁই ডিচাইডেড গোমধৰ কোঁৱৰ ইন দ্য থ্ৰন এণ্ড ষ্টাৰ্টেড ৰিভল্ট কেতিয়া ৰিভল্ট আৰম্ভ কৰিছিলে দুয়োজনে সেইটো সুধিছে গোমধৰ কোঁৱৰক আমাৰ সাজপাতত বহাবৰ কাৰণে বিচাৰিছিলে আৰু কেতিয়া ৰিভল্ট আৰম্ভ কৰিছিলে য়েছ নলেজ নলেজ ইজ ৰাইট ডেট ইজ অপশ্যন এ ইজ দ্য ৰাইট অপশ্যন এইটিন হাণ্ড্ৰেড টুৱেণ্টি এইটত এইটিন হাণ্ড্ৰেড টুৱেণ্টি এইটত এইটো এটা আমাৰ শুদ্ধ উত্তৰ হ'ব এই অসমীয়া পচনটো অকণমান আমাৰ ডি টি পি ভাইটিজনে ভুলকৈ লিখিলে ঠিক আছে চ' সেইটো মই পাছত যেতিয়া আপোনালোকক শ্বেয়াৰ কৰি দিম কুৱেশ্যন আৰু পি ডি এফটো আমাৰ এক্সাম ক্ৰেকাৰ এপত চ' তাত মই শুদ্ধকৈ কৈ দিম ঠিক আছে গোমধৰ ৱাজ ফৰ্মেলী এনথ্ৰন এণ্ড লষ্ট বেটেল এগেইনষ্ট ব্ৰিটিছ লিড বাই দ্যা লিফটেনেণ্ট ৰাডাৰ ফ্ৰড ইন দ্য বেটেল অৱ অধিষ্ঠিত কৰিছিল আৰু লেফটেনেণ্ট ৰাডাৰ ফৰ্ডৰ নেতৃত্বত ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধত পৰাজিত হৈছিল সেই বেটেলখনৰ নামটো কি বেটেল অফ বাছা বেটেল অফ জয়ন্তীয়া বেটেল অফ গাৰু অপশ্যন এ বেটেল অফ বাছা ইয়াৰ শুদ্ধটো হ'ব এই গোটেইখিনি কথা আমাৰ যোনটো আপোনালোকৰ মডাৰ্ণ আছাম হিষ্ট্ৰি হয় মডাৰ্ণ আছাম হিষ্ট্ৰি যোনটো আমাৰ ইউটিউবতে আমাৰ এভেইলেবল আছে সেই গোটেইখিনি কভাৰ কৰা আছে আপোনালোকে যদি এতিয়া মনত পৰা নাই সেই মডাৰ্ণ আছাম হিষ্ট্ৰীৰ লেচনটো আপোনালোকে চাব মডাৰ্ণ আছাম হিষ্ট্ৰি একজাম ক্ৰেকাৰছ আছাম বুলি মাৰি দিব আৰু আপোনালোকৰ সেইটো এপিয়েৰ হ'ব আৰু আপুনি চাব পাৰে গোটেইখিনি কথা ইয়াতে ডিছকাছ কৰা আছে আৰু বহুত ডিটেইলছত ডিচকাছ কৰা আছে অন ডেছ ইয়েৰ মণিৰাম দেৱান এণ্ড পিয়লি বৰগোহাঁই ৱাজ হেং টু যোৰহাট জেইল কোনটো বছৰত মনিয়াম দেৱান আৰু পিয়লি বৰুৱাক বিশেষকৈ যোৰহাট কাৰাগত ফাঁচি দিয়া হৈছিল বুলি কৈছে ইয়াৰ উত্তৰটো সকলোৱে পাৰিব লাগে এইটিন ফিফটি এইট টুৱেণ্টি ফিফ্ট ফেব্ৰুৱাৰী এইটিন ফিফটি এইট টুৱেণ্টি ছিক্স ফেব্ৰুৱাৰী টুৱেণ্টি ছেভেন ফেব্ৰুৱাৰী টুৱেণ্টি এইট ফেব্ৰুৱাৰী ইয়াৰ সূতৰ উত্তৰটো হ'ব অপশ্যন বি ডেট ইজ টুৱেণ্টি ছিক্স ফেব্ৰুৱাৰী এইটিন হাণ্ড্ৰেড ফিফটি এইটত এইটো ডাইৰেক্টলি আপোনালোকৰ ডেটৰ লগতে কুৱেশ্যনটো আহে ঠিক আছে আপোনালোকে সেইকাৰণে এইটো মন কৰি থ'ব নেক্সট আসাম দেশ হিতয়খিনি সভা ৱাজ ফৰ্ম এট শিৱসাগৰ আণ্ডাৰ ছুপাৰভিজন অৱ আনন্দৰাম বৰুৱা এণ্ড গুণাভিৰাম বৰুৱা ইন দ্য ইয়েৰ ইয়াতে কৈছে কিমান চনত আনন্দৰাম বৰুৱা আৰু গুণাভিৰাম বৰুৱাৰ তত্বাৱধানত সাহিত্যিক অসম দেশ হিতয়খিনি সভা গঠন কৰা হয় আসা আসাম দেশ ছৰি আছাম দেশ হিতয়খিনি সভা য়েছ গঠন কৰা হয় অসম দেশ হিতয়খিনি সভা কেতিয়া গঠন কৰা হয় এইটিন এইট্টি ফাইভত এইটিন এইটি ফ'ৰত এইটিন এইট্টিন ছিক্সত ইয়াৰ শুদ্ধটো হ'ব এইটিন এইট্টি ফাইভত অসম দেশ হিতয়খিনি সভা ফৰ্ম কৰা হয় য়েছ পিংকুৰ ইজ ৰাইট শ্বেৰ লস্কৰ শুদ্ধ হৈছে আনচাৰটো ঠিক আছে আছাম এছ'চিয়েচন কেতিয়া ফৰ্ম হয় অসম এছ'চিয়েচন অসম এছ'চিয়েচন বুলিয়ে কোৱা হয় এছ'চিয়েচন কিতাপবিলাকত অসম এছ'চিয়েচন বুলিয়ে আছে আছাম এছ'চিয়েচন কেতিয়া ফৰ্ম হয় ঊনৈছশ তিনি চনত ৰাইট আৰু ঊনৈছশ পাঁচ চনত অসম এছ'চিয়েচনৰ প্ৰথমখন মিটিং হৈছিলে ৰাইট য়েছ হীৰামণি ইজ অলছ' ৰাইট নেক্সট আছাম এছ'চিয়েচন ৱাজ ফৰ্ম আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ চ' অসম এছ'চিয়েচন কাৰ নেতৃত্বত গঠন কৰা হৈছিল মানিকচন্দ্ৰ বৰুৱা আনন্দ ফুকন আনন্দৰাম ফুকন এণ্ড জগন্নাথ বৰুৱা আমি অলপ আগতে পঢ়িছোঁ যোৰহাট সাৰ্বজনীন সভাত জগন্নাথ বৰুৱাৰ তত্বাৱধানত বিশেষকৈ আহিছিলে ৰাইট আৰু অসম এছ'চিয়েচন কাৰ তত্বাৱধানত আহিছিলে মানিক চন্দ্ৰ বৰুৱা অপশ্যন এ ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ য়েছ কুশল কোঁৱৰ ৱাজ মইট্ৰ অফ হুইচ অফ দ্য ফলয়িং ফ্ৰীডম মুভমেণ্ট কুশল কোঁৱৰ নিম্নলিখিত কোনটো স্বাধীনতা আন্দোলনৰ শ্বহীদ আছিল ছ ইয়াতে নন কপাৰেচন মুভমেণ্ট মানে অসহযোগ আন্দোলন বুলি কৈছে আৰু কুইট ইণ্ডিয়া মুভমেণ্ট ভাৰত্যাগ আন্দোলন ভাৰত ত্যাগ আন্দোলন আৰু চিভিল ডিছ অবিডিয়েণ্ট মুভমেণ্ট আইন অমান্য আন্দোলন আইন অমান্য আন্দোলন ছ' এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ কৈছোঁ চিপই মিটিনী চিপাহী বিদ্ৰোহ অ'কে ছ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব কুশল কোঁৱৰত নিম্নলিখিত কোনটো স্বাধীনতা আন্দোলনৰ শ্বহীদ আছিল য়েছ য়েছ শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন বি কুইট ইণ্ডিয়া মুভমেণ্ট ভাৰত ত্যাগ আন্দোলনৰ অ'কে পিংকু ইজ ৰাইট অ'কে নেক্সট আমি পঢ়োঁ অমিয়া কুমাৰ দাস হু ইজ নৌন এজ লোকনায়ক ৱাজ লিডাৰ অফ হুচ অফ দ্য ফলয়িং ফ্ৰীডম মুভমেণ্ট অফ আছাম অমিয়া কুমাৰ দাস যাক লোকনায়ক বুলি কোৱা হয় অসমৰ নিম্নলিখিত কোনটো স্বাধীনতা আন্দোলনৰ নেতা আছিল বুলি কৈছে চিভিল ডিচবিডিয়েন্স মুভমেণ্ট নন কপাৰেচন মুভমেণ্ট এণ্টি পাৰ্টিচন মুভমেণ্ট এণ্ড অল অফ দিছ অমিয় কুমাৰ দাস চ' ইয়াৰ শুদ্ধটোতো হ'ব অপশ্যন এ চিভিল ডিছ অভিডেণ্ট মুভমেণ্ট আইন অমান্য আন্দোলন আইন অমান্য আন্দোলন হেল্ল' দেভাছিছ আইন অমান্য আন্দোলন জৱাহৰলাল নেহৰু ভিজিটেড আছাম ইণ্টাই ইয়াৰ এইটিন নৱেম্বৰ নাইণ্টিন থাৰ্টি ফ'ৰ এইটিন নৱেম্বৰ নাইণ্টিন থাৰ্টি ফাইভ এণ্ড এইটিন নৱেম্বৰ নাইণ্টিন থাৰ্টি ছিক্স এইটিন নৱেম্বৰ নাইনটিন থাৰ্টি চেভেন ছ'ৰি এইটিন বুলি ক'লোঁ টুৱেণ্টি এইট নৱেম্বৰ ঠিক আছে ছ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন ডি শুদ্ধ উত্তৰ হ'ব নাইণ্টিন থাৰ্টি চেভেনত এইটিন টুৱেণ্টি এইট নৱেম্বৰ নাইণ্টিন হাণ্ড্ৰেড থাৰ্টি চেভেন ইয়াৰ শুদ্ধ উত্তৰ হ'ব নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যনটো ইয়াতে কৈছে হু অফ দ্য হুইচ অফ দ্য ফলয়িং ৱাজ য়ংগেষ্ট মৰ্টিয়াৰ অফ দ্য কুইট ইণ্ডিয়া মুভমেণ্ট অফ আছাম সকলোতকৈ য়ংগেষ্ট মৰ্টিয়াৰ বুলি কৈছে কোন হয় সকলোৱে আনচাৰ কৰিব পাৰিব লাগে য়েছ ইয়াৰ শুদ্ধটো হ'ব কনকলতা বৰুৱা ৰাইট কনকলতা বৰুৱা নেক্সট কনকলতা বৰুৱা শ্বুড ডেথ ইন গহপুৰ পুলিচ ষ্টেশ্যন ইন দ্য ইয়েৰ কোনটো ইয়েৰত কনকলতা বৰুৱাক মৃত্যু হৈছিলে গহপুৰ পুলিচ ষ্টেচনত গুলীয়াই হত্যা কৰা হৈছিলে ছেপ্টেম্বৰ টুৱেণ্টি নাইণ্টিন ফ'ৰ্টি টু টুৱেণ্টি এইট নৱেম্বৰ নাইণ্টিন থাৰ্টি ছিক্স টুৱেণ্টি এইট নৱেম্বৰ নাইণ্টিন থাৰ্টি চেভেন এণ্ড নান অৱ দিছ ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব কনকলতা বৰুৱাৰ লগত ৰিলেটেড প্ৰশ্ন ইয়াৰ ছেপ্টেম্বৰ টুৱেণ্টি নাইনটিন হাণ্ড্ৰেড ফ'ৰ্টি টু ইয়াৰ শুদ্ধ উত্তৰ হ'ব য়েছ দেৱাশীজ ইজ ৰাইট আপোনালোকে জানিব লাগে নাইনটিন ফৰ্টি টু কুইট ইণ্ডিয়া মুভমেণ্টৰ সময়ত অ'কে বাকীখিনি আমাৰ অপশ্যন এনেও ভুল হ'ব যিহেতু কনকলতা বৰুৱাক কুইট ইণ্ডিয়া মুভমেণ্টৰ সময়তে শ্বহীদ আছিলে চ' নাইণ্টিন থাৰ্টি চি নাইণ্টি ছেভেন ভুল হ'ব নাইণ্টিন ফৰ্টি টুত আমাৰ কি হৈছিলে ভাৰত ত্যাগ আন্দোলন হৈছিলে কুইট ইণ্ডিয়া মুভমেণ্ট আৰু সেইটো সময়তে তেওঁক গুলীয়াই হত্যা কৰা হৈছিলে হু জইন দাণ্ডি মাৰ্চ উইথ মহাত্মা গান্ধী ফ্ৰম আছাম অসমৰ মহাত্মা গান্ধীৰ সৈতে দাণ্ডি মাৰ্চত কোনে যোগদান কৰিছিল হেমচন্দ্ৰ বৰুৱা লীলাধৰ বৰুৱা কোহলী নাথ এণ্ড নান চোনে অসমৰ পৰা মহাত্মা গান্ধীৰ সৈতে দাণ্ডি মাৰ্চত জইন কৰিছিলে দাণ্ডি মাৰ্চ কেতিয়া হৈছিলে সেইটো আপোনালোকে মনত কৰিব লাগিব কেতিয়া হৈছিলে দাণ্ডী মাৰ্চ অকে ছ' ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব অপশ্যন বি লীলাধৰ বৰুৱা য়েছ লীলা ধৰ বৰুৱা সকলোৱে শুদ্ধ উত্তৰ দিছে হীৰামণি দেৱাশী সুমন পিংকু য়েছ লীলাধৰ বৰুৱা ইয়াৰ শুদ্ধ উত্তৰ হ'ব নেক্সট নাইনটিন থাৰ্টি ইয়েৰ হু জইন বানাৰ চেনা ৱাজ টু প্ৰপাগেট খাদী এণ্ড অলছ' ফৰ মুক্তি সংঘ ঊনৈছশ ত্ৰিছ চনত কোনে খাদী প্ৰচাৰৰ বাবে বানাৰ সেনাত যোগদান কৰিছিল আৰু মুক্তিসংঘও গঠন কৰিছিল বুলি কৈছে অ'কে আনচাৰটো মই ইয়াত দিয়ে দিলোঁ পুষ্পলতা দাস কনকলতা বৰুৱা কহলী নাথ জোস্না মজুমদাৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি অপশ্যন এ পুষ্পলতা দাস য়েছ নাই থাৰ্টি আমাৰ কি আছে দাণ্ডি মাৰ্চ হৈছিলে ৰাইট নেক্সট ডিউৰিং হুইটছ ফ্ৰীডম মুভমেণ্ট আছাম প্ৰদেশ কংগ্ৰেছ এণ্ড আছাম ইউথ লীগ বেণ্ড ইন আছাম চ' ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যনছ কোনটো মুভমেণ্টৰ সময়ত কোনটো আন্দোলনৰ সময়ত অসম প্ৰদেশ কংগ্ৰেছ আৰু অসম ইউথ লীগ এই দুটাক বেন কৰা হৈছিলে ডিউৰিং নন কঅপাৰেশ্যন মুভমেণ্ট ডিউৰিং চিভিল ডিচবিডিয়েন্স মুভমেণ্ট ডিউৰিং কুইট ইণ্ডিয়া মুভমেণ্ট চ' কোনটো আন্দোলনৰ সময়ত আমাৰ অসম প্ৰদেশ কংগ্ৰেছ আৰু অসম ইউথ লীগ বেন কৰা হৈছিলে ইয়াৰ উত্তৰটো হ'ব ডেট ইজ চি ডি এম চিভিল ডিছবিডিয়েন্স মুভমেণ্টৰ সময়ত নেক্সট আছাম গড বায় কেমেৰাৰেল লেজিচলেচাৰ গ্ৰাণ্টেড বাই অসমত বায়' কেমেৰাৰেল লেজিষ্টাৰ কেতিয়া কোনখন এক্টৰ জৰিয়তে গ্ৰাণ্ট কৰা হৈছিলে গভৰ্ণমেণ্ট অৱ ইণ্ডিয়া এক্ট নাইণ্টিন থাৰ্টি ফাইভ গভমেণ্ট অৱ ইণ্ডিয়া এক্ট নাইনটিন নাইণ্টি এণ্ড চাৰ্টাৰ এক্ট এইটিন থাৰ্টি থ্ৰী ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ভেৰি ইম্পৰ্টেণ্ট চ' বাই কেমেৰা লেজিছলেচাৰ কেতিয়া ইণ্ট্ৰডিউছ কৰা হৈছিলে এইটো মই আগতেও এবাৰ কুৱেশ্যনত ডিছকাছ কৰিছিলোঁ আপোনালোকৰ লগত অ'কে চ' ইয়াৰ শুদ্ধটোতো হ'ব গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট নাইণ্টিন হাণ্ড্ৰেড থাৰ্টি ফাইভৰ যোগেদি নাই গভৰ্ণমেণ্ট অৱ ইণ্ডিয়া এক্ট নাইণ্টিন থাৰ্টি ফাইভখন বহুত এটা ইম্পৰ্টেণ্ট এক্ট আছিলে এইখন কিয় কাৰণ এইটো সময়তে এইয়াৰ যোনখন প্ৰভিজন হয় এই প্ৰভিজনৰ পৰাই আমাৰ যোনখন ইণ্ডিয়ান কনষ্টিটিউচন হয় সেই ইণ্ডিয়ান কনষ্টিটিউচনৰ বিভিন্ন ধৰণৰ প্ৰভিজন আপোনালোকৰ লোৱা হৈছিলে ঠিক আছে ছ' সেইকাৰণে এই এক্টখন বহুত ইম্পৰ্টেণ্ট হয় নেক্সট ইন দেশ ইয়ের আজাদ হিন্দ ফোজ অরগেনাইজ বাই সুভাষ চন্দ্র বোস এটেম্পটেড টু উইন ফ্রিডম উইথ দ্য হেল্প অফ জার্মানস এন্ড জাপানীজ এডভান্স ইন্ডিয়া থ্রু বার্মা এন্ড এন্টার আসাম সো কোনটা ইয়েরত আজান হিদ ফৌজ আজান হিদ ফৌজর নেতা সুভাষ চন্দ্র বসুয়ে জাৰ্মানছ এণ্ড জাপানীজসকলৰ সহায় ল'ব বিচাৰিছিলে ভাৰতৰ স্বাধীনতা আন্দোলনত আৰু এই জাৰ্মানছ আৰু জাপানীজসকল বাৰ্মাৰ থৈ দি মানে ম্যানমাৰৰ থৈ দি অসমত প্ৰৱেশ কৰিছিলে ঠিক আছিলে ছ' ইয়াৰ কোনটো ইয়েৰত সুধিছে ইয়াতে য়েছ ইয়াৰ শুদ্ধটো হ'ব অপশ্যন এ নাইনটিন হাণ্ড্ৰেড ফ'ৰ্টি থ্ৰীত নাইনটিন হাণ্ড্ৰেড ফৰ্টি থ্ৰীত হৈছিলে কুশল কোঁৱৰ ৱাজ হেংগ ইন যোৰহাট জেইল ইন দ্য ইয়েৰ ছ' এইটো কুৱেশ্যন সকলোৱে কমেণ্ট ছেকশ্যনত দিব লাগিব কুশল কোঁৱৰক যোৰহাট জেলত কেতিয়া ফাঁচি দিয়া হৈছিলেছ Option C. Punhara June nineteen hundred forty-three. Government of India honored her with Tamra Patra Freedom Fighter Award, but she denied and it uh, saying that declined It saying that she participated in the Indian freedom struggle without expecting returns. Who was she? ছ' গভৰ্ণমেণ্ট অফ ইণ্ডিয়া কি কৈছে তাম্ৰপত্ৰ ফ্ৰীডম ফাইটাৰ এৱাৰ্ড তেওঁক দিছিলে আৰু কৈছিলে যে মই ফ্ৰীডম ষ্ট্ৰাগুলত কোনো পুৰস্কাৰ বা এৱাৰ্ডৰ আশাত জইন কৰা নাছিলোঁ সেইকাৰণে তেওঁ তাম্ৰপত্ৰ ফ্ৰীডম ফাইটাৰ এৱাৰ্ডটো ঘূৰাই দিছিলে তেওঁ কোন হয় পুষ্পলতা দাস কনকলতা বৰুৱা কহলীনাথ শুদ্ধ উত্তৰটো কি হ'ব পুষ্পলতা য়েছ সকলোৱে শুদ্ধ উত্তৰ দিছে সুমন পিংকু দেৱাশীষ মণিতা নলেজ নলেজ এডুকেশ্যন ফৰ লাইফ বা নেক্সট কানিংহাম চাৰ্কুলাৰ ৱাজ এছ'চিয়েটেড উইথ কানিংহাম চাৰ্কুলাৰ কাৰ লগত এছ'চিয়েটেড হৈ আছিলে আই হোপ এইটো চাগে শেষৰটো প্ৰশ্ন হ'ব য়েছ চ' কানিংহাম চাৰ্কুলাৰ কাৰ লগত এছ'চিয়েট হৈছে ষ্টুডেণ্টছ পাৰ্টিচিপেচন ইন দ্য মুভমেণ্ট ফাৰ্মাৰ্ছ পাৰ্টিচিপেচন ইন মুভমেণ্ট টিচাৰ্ছ পাৰ্টিচিপেচন ইন দ্য মুভমেণ্ট ইয়াৰ কোনটো উত্তৰ শুদ্ধ হ'ব কানিংহাম চাৰ্কুলাৰ য়েছ ইয়াৰ শুদ্ধতাটো হ'ব ষ্টুডেণ্টছ পাৰ্টিচিপেচন ইন দ্য মুভমেণ্ট কানিংহান চাৰ্কুলাৰ এই কানিংহান চাৰ্কুলাৰ কোনটো কোনটো মুভমেণ্টৰ সময়ত ঘোষণা কৰিছিলে কোনোবাই ক'ব পাৰিবনে বাৰু অ'কে চ' ষ্টুডেণ্টছ পাৰ্টিচিপেচন ইন দ্য মুভমেণ্ট মানে এই কানিংহাম চাৰ্কুলাৰৰ জৰিয়তে কি হৈছিলে বিশেষকৈ ষ্টুডেণ্টছসকলে আমাৰ বিদ্যালয় আৰু কলেজবিলাক এৰি পেলাই স্বাধীনতা আন্দোলনত নামি পৰিছিলে ৰাইট চ' সেইকাৰণে কি হ'ল এই কানিংহাম চাৰ্কুলাৰখন ইছু কৰিলে আৰু ইছ্যু কৰাৰ পৰা কানিংহামেই ইছ্যু কৰিলে কাৰণে কানিংহাম চাৰ্কুলাৰ নাম পালে আৰু সেইকাৰণে আমাৰ ষ্টুডেণ্টখিনিক কোৱা হ'ল যে তেওঁলোকে স্বাধীনতা আন্দোলনত কৰিব নালাগে পাৰ্টিচিপেট কৰিব নালাগে অ'কে ছ' থেংক ইউ ফৰ ৱাটিং এভৰি ওৱান অ'কে যিসকলে আজি ছেশ্বনটো চালে তেওঁলোকক মই ধন্যবাদ জনাইছোঁ আপোনালোকৰ যদি কিবা ডাউটছ আছে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত আপোনালোকে ক'ব পাৰে ঠিক আছে এণ্ড আই হোপ আমাৰ সকলোৱে আমাৰ এপটো ডাউনলোড কৰিলে আৰু মই তাতে বিভিন্ন ধৰণৰ মক টেজসমূহ প্ৰভাইড কৰি আছোঁ আপোনালোকে সেই মক টেজসমূহ এটেণ্ড কৰি থাকিব অ'কে আৰু ইয়াৰ যোনটো পি ডি এফ হয় সেইটোও মই তাতে দি দিম অলৰেডি আগৰ কেইটা পি ডি এফ দি দিছোঁ যিসকলে মোক কৈ আছিলে পি ডি এফ লাগে বুলি চ' তেওঁলোকক মই কৈছোঁ যে মই পি ডি এফ দিছোঁ তাতে আৰু কেইটামান দিব বাকী আছে কাৰণ পি ডি এফটো দিবৰ কাৰণে অলপ সময় লাগে আৰু আমাৰ কি হৈছে এনেকুৱাও হৈছে যে বিভিন্ন ধৰণৰ কিছুমান আমাৰ ইউটিউব চেনেলসমূহ আছে তাৰ পৰা বহুতে কপি কৰিছে মই দেখিছোঁ আৰু সেইকাৰণে একচুৱেলি মই পি ডি এফসমূহ দিয়া নাছিলোঁ কিন্তু এতিয়া মই যিহেতু কপি ৰাইট প্ৰটেকশ্যন ৰাখি সকলোবিলাক পি ডি এফ দিবৰ কাৰণে চেষ্টা কৰিছোঁ অ'কে ছ' থেংক ইউ এভৰি ওৱান আৰু সকলোলৈকে শুভ দুৰ্গা পূজা সকলোলৈকে পূজাৰ শুভেচ্ছা থাকিল অ'কে বহুত দিনৰ পাছত একচুৱেলি লাইভটো দিলোঁ সদায় আহিবৰ কাৰণে চেষ্টা কৰোঁ যদিও নহয় গৈ কথাখিনি অ'কে অ'কে গুড নাইট এভৰি ওৱান হীৰামণি ইকনমিক্সৰ ভিডিঅ' মই অলৰেডি দিয়া আছে চাবা আমাৰ চেনেলটোতে তাতে দিয়া আছে ইকনমিক্সৰ ভিডিঅ' ইকনমিক্সৰ এম চি কিউ দিয়া আছে